Hello friends, মই বাবুল আপোনাক ওয়েলকাম জনাইছো আমাৰ এন সাপোৰ্টাৰ নতুন ভিডিঅত আৰু ফ্ৰেন্ডছ আজিৰ এইটো ভিডিঅত মই আপোনাক দেখাম আপুনি কেনেকৈ এনআৰসিৰ কাৰেকচনৰ বাবে আবেদন আপোনাৰ বৰতে অনলাইনত কৰিব পাৰিব। তো ফ্ৰেন্ডছ আপুনি ভিডিঅটো সকলোকে চাই থাকিব, ভিডিঅ অলপ দীঘলীয়া হৈ যাব পাৰে, আপুনি ভিডিঅটো স্কিপ নকৰিব। ভিডিঅটো আৰম্ভ কৰাৰ আগতে আপোনাক এটা সৰু ৰিকুৱেষ্ট কৰি আছো, যদি আপুনি এতিয়াও আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চলি থকা ভিডিঅ তলত যদি সাবস্ক্ৰাইব বাটন পাব আপুনি ক্লিক কৰি আমাৰ চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে ওলাই অহা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আমি যেতিয়া নতুন ভিডিঅ আপলোড দিওঁ তেতিয়া আপুনি আমাৰ ভিডিঅ নটিফিকেশ্যন পায় সকলোৰ আগতে। তো আহক আমি এতিয়া ভিডিঅটো আৰম্ভ কৰোঁ। তো ফ্ৰেন্ডছ আপুনি অলপ কষ্ট কৰি মোবাইলটো ৰটেট কৰি ভিডিঅটো চাই ল'ব আৰু মই ভিডিঅ' ডেছক্ৰিপশ্যনত এটা লিংক দিছোঁ, এই লিংকটোত ক্লিক কৰাৰ পিছত এই পেজটো অ'পেন হ'ব। ইয়াত চাওক অনলাইন NRC ড্ৰাফ্ট কাৰেকশ্যন পৰ্টেল, ইয়াত আপুনি ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ পিছত এই পেজটো অ'পেন হ'ব, আপুনি এইখিনি এবাৰ পঢ়ি ল'ব আৰু স্ক্ৰল ডাউন কৰিব আৰু স্ক্ৰল ডাউন কৰাৰ পিছত ইয়াত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত এই পেজটো অ'পেন হ'ব। প্ৰথমত দিয়া চাওক লগইন আৰু 2 নম্বৰ দিয়া আছে ৰেজিষ্টাৰ, আপুনি ৰেজিষ্টাৰত ক্লিক কৰি দিব। ৰেজিষ্টাৰত ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব লাগিব। এনেকুৱা ইণ্টাৰফেচটো আহিব। আপুনি প্ৰথমে আপোনাৰ NRCৰ যিটো ARN নাম্বাৰ আছে 21 ডিজিটৰ, এই ARN নাম্বাৰটো আপুনি ইয়াত এণ্টাৰ কৰিব লাগিব। মই এতিয়া মোৰ ARN নাম্বাৰটো এণ্টাৰ কৰি আছোঁ। NRCৰ ARN নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত আপুনি তলত কেপচা এটা এণ্টাৰ কৰিব লাগিব। মই এইটো এণ্টাৰ কৰি লওঁ, মই পিছত আপোনাক দেখুৱাই আছোঁ। অলপ সময় ৱেইট কৰিব। এয়া চাওক এণ্টাৰ কেপচা আৰু তলত দিয়া আছে এটা কেপচা, মই এতিয়া কেপচাটো এণ্টাৰ কৰিম। ইয়াত কেপচা দিয়া আছে HSSXNM, আপোনাৰ বোলে এইটো বেলেগ আহিব, আপুনি সেইটো হিচাপত এণ্টাৰ কৰি ল'ব আৰু এণ্টাৰ কৰাৰ পিছত আপুনি ভেলিডেটত ক্লিক কৰি দিব। ভেলিডেটত ক্লিক কৰাৰ পিছত আৰু এটা পেজ অ'পেন হ'ব আৰু ইয়াত প্ৰথমত দিয়া থাকিব ARN নাম্বাৰ, 2 নম্বৰ দিয়া চাওক LDC কোডটো আপুনি লিগেসি ডাটা কোডটো এণ্টাৰ কৰিব লাগিব। আপোনাৰ NRCটো লিগেসি ডাটা কোড ব্যৱহাৰ কৰিছিলে, সেই লিগেসি ডাটা কোড যিটো আছে সেই কোডটো আপুনি ইয়াত এণ্টাৰ কৰিব লাগিব। মই এতিয়া মোৰ লিগেসি ডাটা কোডটো এণ্টাৰ কৰিম আৰু এটা ফ্ৰেণ্ডছ কথা, আপুনি শুদ্ধ হিচাপে লিগেসি ডাটা কোডটো এণ্টাৰ কৰিব লাগিব। যদি আপুনি ভুল কৰাৰ পিছত আপুনি শুধৰণি কৰিব নোৱাৰিব, গতিকে আপুনি শুদ্ধ হিচাপে NRC লিগেসি ডাটা কোডটো আপুনি এণ্টাৰ কৰিব। মই এতিয়া এণ্টাৰ কৰি আছোঁ, অলপ সময় ৱেইট কৰিব আপুনি আৰু এইখিনি এণ্টাৰ কৰাৰ পিছত আপুনি ভেলিডেটত ক্লিক কৰি দিব। মই এইটো এণ্টাৰ কৰি লওঁ, ইয়াৰ পিছত মই ষ্টেপকেইটা আপোনাক দেখুৱাই আছোঁ। আপুনি ভেলিডেটত ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব লাগিব, পেজ আৰু এখন অ'পেন হ'ব। হয়, পেজটো অ'পেন হৈছে। প্ৰথমত দিয়া আছে চাওক ARN নাম্বাৰ, 2 নম্বৰ দিয়া আছে লিগেসি ডাটা কোড যিটো আপুনি এণ্টাৰ কৰিছিলে অলপ আগতে। ইয়াৰ পিছত দিয়া আছে নেম আৰু HOF নেমটো আপুনি আপোনাৰ নিজৰ নামটো এণ্টাৰ কৰিব পাৰিব বা আপোনাৰ পৰিয়ালৰ যিকোনো এজন সদস্যৰ নাম এণ্টাৰ কৰিব পাৰিব যিজনৰ নাম ড্ৰাফ্ট NRCত প্ৰকাশ পাইছে। আৰু HOF নেম যিটো আছে এই নেমটো আপোনাৰ পৰিয়ালৰ মুৰব্বীৰ নাম এণ্টাৰ কৰিব লাগিব। ইয়াৰ পিছত দিয়া আছে গড় নাম্বাৰ আৰু ইয়াৰ তলত দিয়া আছে পোষ্ট অফিচ নেম। ফ্ৰেণ্ডছ এইখিনি আপুনি নিজে এণ্টাৰ কৰিব পাৰিব, তথাপিও মই আপোনাক অলপ পিছফালত দেখুৱাই দিম, নহ'লে ভিডিঅ'টো বেছি দীঘলীয়া হৈ যাব। প্ৰথমে মই মোৰ নামটো এণ্টাৰ কৰি আছোঁ। ইয়াৰ পিছত মই মোৰ দেউতাকৰ নামটো এণ্টাৰ কৰিম। আপুনি অলপ সময় ৱেইট কৰিব। আপোনাৰ পোষ্ট অফিচ নেমটো এণ্টাৰ কৰিব, গড় নাম্বাৰটো এণ্টাৰ কৰিব, ভিলেজ নেমটো এণ্টাৰ কৰিব আৰু পিনক'ডটো আপুনি আপোনাৰ দিব। আপোনাৰ পোষ্ট অফিচৰ যিটো পিন নাম্বাৰ হয় এই পিনক'ডটো আপুনি ইয়াত এণ্টাৰ কৰিব। পিনক'ডটো এণ্টাৰ কৰাৰ দিয়া চাওক মোবাইল নাম্বাৰ, আপুনি মোবাইল নাম্বাৰটো শুদ্ধ হিচাপে দিব। এই মোবাইল নাম্বাৰত এটা OTP আহিব। মই মোবাইল নাম্বাৰটো এণ্টাৰ কৰি আছোঁ এতিয়া। মোবাইল নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত তলত দিয়া চাওক ইমেইল ID, আপুনি ইমেইল IDটো দিব। যদি কেতিয়াবা আপোনাৰ পাছৱৰ্ডটো ফৰগেট কৰিব লগা হয় তেতিয়াহ'লে ইমেইল IDটো প্ৰয়োজন হ'ব পাৰে, গতিকে আপুনি ইমেইল IDটো শুদ্ধ হিচাপে দিব। আৰু ইয়াৰ তলত দিয়া আছে চাওক পাছৱৰ্ড, আপুনি এটা পাছৱৰ্ড ক্ৰিয়েট কৰিব লাগিব আৰু এই পাছৱৰ্ডটো হ'ব লাগিব 8টা কেৰেক্টাৰৰ। ইয়াত এক্সাম্পল দিয়া আছে 8টা কেৰেক্টাৰৰ পাছৱৰ্ড কেনেকৈ হয়, ইয়াত ব্ৰেকেটত দিয়া আছে, আপুনি চাব পাৰিব আৰু এইটো হিচাপতে আপুনি এটা পাছৱৰ্ড ক্ৰিয়েট কৰি এণ্টাৰ কৰিব। মই এতিয়া আপোনাক এণ্টাৰ কৰি দেখুৱাই আছোঁ। পাছৱৰ্ডটো এণ্টাৰ কৰাৰ পিছত আপুনি আকৌ কনফাৰ্ম পাছৱৰ্ড এণ্টাৰ কৰিব আৰু জেনেৰেট OTPত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰাৰ পিছত পেজটো অলপ লোডিং হ'ব আৰু এতিয়া আমাৰ মোবাইলত চাগে OTP আহিব, অলপ সময় ৱেইট কৰোঁ। হয়, আহি গৈছে, OTP হেজ সেন্ড টু ইয়ৰ মোবাইল নাম্বাৰ। ইয়াত অ'কেত ক্লিক কৰি দিব। অ'কেত ক্লিক কৰাৰ পিছত চাওঁ মোবাইলত আহিছে নে নাই, অলপ সময় ৱেইট কৰোঁ। এতিয়ালৈকে কোনো নটিফিকেশ্যন অহা নাই। হয়, আহি গৈছে চাওক ডিয়াৰ এপ্লিকেণ্ট, ইয়াত লিখা আছে আমাৰ ইউৰ OTP ইজ এইটো। মই এই OTPটো এণ্টাৰ কৰি লওঁ 962322। এতিয়া মই এইটো এণ্টাৰ কৰি লওঁ। ইয়াত চাওক OTP দিয়া আছে, মই ইয়াত OTPটো এণ্টাৰ কৰি আছোঁ 962322 আৰু ছাবমিটত ক্লিক কৰি দিছোঁ। ছাবমিটত ক্লিক কৰাৰ পিছত কি হয় আৰু অলপ সময় ৱেইট কৰিব লাগিব। হয়, এতিয়া নটিফিকেশ্যন আৰু এটা আহি গৈছে, ইয়াত লিখা আছে ৰেজিষ্ট্ৰেশ্যন কমপ্লিটেড ছাকচেছফুলি, ইউ কেন নাও লগ ইন। এতিয়া আমি লগ ইন কৰিব পাৰিম, আমাৰ ৰেজিষ্ট্ৰেশ্যন হৈ গৈছে। মই পেজটো ক্ল'জত ক্লিক কৰিছোঁ। ক্ল'জ কৰি আপুনি আকৌ লগ ইন পেজত আহিব আৰু প্ৰথমে আপোনাৰ মোবাইল নাম্বাৰটো এণ্টাৰ কৰিব। মই এতিয়া মোৰ মোবাইল নাম্বাৰটো এণ্টাৰ কৰি আছোঁ।
মোবাইল নাম্বাৰটো মই এতিয়া এণ্টাৰ কৰি আছোঁ, আপুনি অলপ সময় ৱেইট কৰিব। মোবাইল নাম্বাৰটো এণ্টাৰ কৰাৰ পিছত আপুনি আপোনাৰ পাছৱাৰ্ডটো এণ্টাৰ কৰিব আৰু যদি আপোনাৰ মোবাইলত পাছৱাৰ্ড ছেভৰ কাৰণে দেখুৱাই দিলে আপুনি নিশ্চয় ছেভত ক্লিক কৰিছে আৰু ছেভত ক্লিক কৰাৰ পিছত এইটো অট'মেটিক ছেভ হৈ যাব। আপুনি দুবাৰ পাছৱাৰ্ড এণ্টাৰ কৰাৰ প্ৰয়োজন নহ'ব। আপুনি কেপচাটো এণ্টাৰ কৰিব, আপোনাৰ মোবাইলত যিটো কেপচা দেখুৱাই আছে কেপচাটো আপুনি এণ্টাৰ কৰি ল'ব। মই মোৰ কেপচাটো এণ্টাৰ কৰি আছোঁ। কেপচাটো এণ্টাৰ কৰি আপুনি চাইন ইনত ক্লিক কৰি দিব। এতিয়া চাইন ইনত ক্লিক কৰাৰ পিছত আৰু অলপ সময় ৱেইট কৰিব লাগিব। এতিয়া চাওক পেজ আৰু এখন ওপেন হৈছে। প্ৰথমত দিয়া আছে ষ্টেপ 1, আপুনি অলপ স্ক্ৰল ডাউন কৰিব আৰু স্ক্ৰল ডাউন কৰি আপুনি প্ৰচিডত ক্লিক কৰি দিব। প্ৰচিডত ক্লিক কৰাৰ লগে লগে আপোনাৰ পৰিয়ালৰ সকলো সদস্যৰ নাম আহি যাব। যিকেইজনৰ নাম NRCত ড্ৰাফ্ট NRCত প্ৰকাশ পাইছে তেখেতৰ নাম আপুনি চাব পাৰিব। মই আপোনাক ডেস্কটপ চাইড কৰি দেখুৱাই আছোঁ। ডেস্কটপ চাইড কৰাৰ পিছত আপুনি এনেকৈ দেখিবলৈ পাব আপোনাৰ সকলো সদস্যৰ নাম। এতিয়া আপুনি যাৰ নামত কাৰেকশ্যন কৰিব বিচাৰে ইয়াত চাইডত দিয়া চাওক নিড টু চেঞ্জ, আপুনি নিড টু চেঞ্জত ক্লিক কৰি দিব। আপুনি ভালকৈ চাই লওক, আপুনি যাৰ নামটো কাৰেকশ্যন কৰিব বিচাৰে চাইডত দিয়া আছে নিড টু চেঞ্জ, আপুনি নিড টু চেঞ্জত ক্লিক কৰিব। নিড টু চেঞ্জত ক্লিক কৰি আপুনি আপোনাৰ যিটো কাৰেকশ্যন কৰিব বিচাৰে আপুনি কাৰেকশ্যন কৰিব পাৰিব। নাম, জন্মৰ তাৰিখ, দেউতাকৰ নাম আপুনি সকলো কাৰেকশ্যন কৰিব পাৰিব। নিড টু চেঞ্জত ক্লিক কৰাৰ পিছত এই যিজনৰ নাম আপুনি কাৰেকশ্যন কৰিব বিচাৰে তাৰ সকলো ডিটেইলছ আপুনি ইয়াত দেখিবলৈ পাব। নেম, ফটো, বয়স আপুনি সকলো দেখিবলৈ পাব। আপুনি যিটো কাৰেকশ্যন কৰিব বিচাৰে আপুনি ইয়াত ট্ৰিক চিন লগাব লাগিব। ইয়াত চাওক প্ৰথমত দিয়া আছে নেম ইন ড্ৰাফ্ট আৰু এইটো চাইডত দিয়া আছে একচুৱেল নেম। আপুনি একচুৱেল নেমটো কাৰেকশ্যন কৰিব পাৰিব। মই আপোনাক দেখুৱাই আছোঁ জুম কৰি কৰি। মই এইটো নাম চেঞ্জ কৰি আপোনাক দেখুৱাম অসমীয়া নামটো। আৰু আপুনি স্ক্ৰল ডাউন কৰিব আৰু স্ক্ৰল ডাউন কৰিলে আপুনি ফটো এড কৰিব পাৰিব। যদি ফটো নট এভেইলেবল দেখুৱায় আপুনি ইয়াত চিলেক্ট ফটোত ক্লিক কৰি আপুনি ফটো চিলেক্ট কৰিব পাৰিব। ছেভ ফটো আপুনি কৰিব পাৰিব। মই আপোনাক দেখুৱাই আছোঁ। আপুনি যিটো কাৰেকশ্যন কৰিব বিচাৰে এইটো এনেকুৱা জুম কৰিব আৰু ক্লিক টু এডিট তাত আপুনি ক্লিক কৰি দিব। ক্লিক কৰাৰ লগে লগে চাওক একচুৱেল নেমটো এডিট কৰা অপশ্যনটো আহি গৈছে। এতিয়া আপুনি নামটো এডিট কৰিব পাৰিব। মই এইটো নাম এডিট কৰিম। ইয়াত শ্বহীদ আহমদ আহিছে, ইয়াক মই শ্বাহিদ আহমদ কৰিম। এইটো মই এডিট কৰি আছোঁ, আপুনি অলপ সময় ৱেইট কৰিব। নেম এডিট কৰাৰ উপৰি যদি আপুনি বেলেগ কিবা এডিট কৰিব বিচাৰে দেউতাকৰ নাম বা জন্মৰ তাৰিখ তেতিয়াহ'লে আপুনি এইটোৰ আগত এনেকৈ চেক মাৰ্ক লগাই দিব আৰু লগাই আপুনি এইটো এডিট কৰিব পাৰিব। যদি ফটো নট এভেইলেবল দেখুৱায় তেতিয়াহ'লে আপুনি স্ক্ৰল ডাউন কৰিব আৰু স্ক্ৰল ডাউন কৰি আপুনি তলত আহিব একেবাৰে। ইয়াত চাওক দিয়া আছে ফটো একশ্যন আৰু চিলেক্ট ফটো, আপুনি চিলেক্ট ফটোত ক্লিক কৰিব। চিলেক্ট ফটোত ক্লিক কৰাৰ পিছত এনেকৈ যদি পাৰ্মিশ্যন বিচাৰে আপুনি এলাউত ক্লিক কৰি দিব আৰু আপোনাৰ গেলাৰীৰ পৰা ফটো আপুনি আপলোড কৰিব পাৰিব। কাৰেকশ্যন সম্পূৰ্ণ হৈ যোৱাৰ পিছত আপুনি এবাৰ ধুনীয়াকৈ চেক কৰি ল'ব। যদি কিবা ভুল হয় তেতিয়াহ'লে আপুনি আকৌ এবাৰ কাৰেকশ্যন কৰি ল'ব আৰু কাৰেকশ্যন কৰি আপুনি স্ক্ৰল ডাউন কৰিব আৰু ইয়াত চাওক ছাবমিট বটম আছে, আপুনি ছাবমিট বটমত ক্লিক কৰি দিব। ছাবমিটত ক্লিক কৰাৰ পিছত চাওক কি আহে। মই এতিয়া ছাবমিটত ক্লিক কৰি দিছোঁ। ছাবমিটত ক্লিক কৰাৰ পিছত আহিছে ডু ইউ ৱেণ্ট টু কনফাৰ্ম দ্য চেঞ্জেছ, আপুনি কনফাৰ্মত ক্লিক কৰি দিব। যদি কনফাৰ্ম হয় কনফাৰ্মত ক্লিক কৰাৰ পিছত ফ্ৰেণ্ডছ আপুনি ইয়াত মনোযোগ দিব, আপুনি ভিডিঅ'টো স্কিপ নকৰিব। মই আপোনাক এটা কথা স্পষ্টভাৱে কৈ আছোঁ। ইয়াত দিয়া আছে ডাটা হেজ বিন আপডেটেড ছাকচেছফুলি, ডু ইউ ৱেণ্ট টু কণ্টিনিউ ইন দিছ পেজ। যদি আপোনাৰ বেলেগ কাৰেকশ্যনৰ আছে বা আপোনাৰ পৰিয়ালৰ সদস্যৰ আৰু কেইজনৰ নাম কাৰেকশ্যন কৰিব বিচাৰে তেতিয়াহ'লে আপুনি নট ক্লিক কৰিব আৰু যদি আপোনাৰ বেলেগ কাৰেকশ্যনৰ নাই তেতিয়াহ'লে আপুনি য়েছত ক্লিক কৰিব। কিন্তু যদি আপোনাৰ কাৰেকশ্যনৰ আছে আৰু আপুনি য়েছত ক্লিক কৰি দিয়ে পিছত কিন্তু আপুনি কাৰেকশ্যন কৰিব নোৱাৰিব তেখেতৰ নামবিলাক। গতিকে আপুনি য়েছত ক্লিক নকৰি আপুনি নট ক্লিক কৰিব আৰু যদি আপুনি য়েছত ক্লিক কৰে কিন্তু আপুনি কাৰেকশ্যন কৰিব নোৱাৰিব আৰু ইয়াৰ বাবে মোক আপুনি দোষিব নোৱাৰিব। গতিকে মই আপোনাক কৈ আছোঁ আপুনি নট ক্লিক কৰিব যদি আপোনাৰ বেলেগ কাৰেকশ্যনৰ আছে। মই এতিয়া নট ক্লিক কৰি আছোঁ কাৰণ মোৰ পৰিয়ালৰ সদস্যৰ বেলেগ কাৰেকশ্যন আৰু আছে, মই কৰিব লাগিব। এতিয়া মই নট ক্লিক কৰি দিছোঁ। নট ক্লিক কৰাৰ পিছত অলপ সময় ৱেইট কৰিব লাগিব। আমি আকৌ হোম পেজত উভতি আহিম, অলপ সময় ৱেইট কৰিব লাগিব। ইয়াত চাওক দিয়া আছে প্ৰথম চাওক ইয়াত নিশ্চয় আপুনি দেখিবলৈ পাইছে মই যিটো কাৰেকশ্যন কৰিছোঁ এইটো আপডেট দেখুৱাই আছে। এতিয়া যদি আপোনাৰ পৰিয়ালৰ বেলেগ সদস্যৰ নাম আছে আৰু আপুনি কাৰেকশ্যন কৰিব তেতিয়াহ'লে আপুনি গেট চেঞ্জত ক্লিক কৰিব আৰু এইখিনি নাম কাৰেকশ্যন কৰিব আৰু কাৰেকশ্যন কৰাৰ পিছত আপুনি য়েছত ক্লিক কৰি আপুনি বাকী প্ৰচেছটো আপুনি নিজে কৰিব পাৰিব। কিন্তু আপুনি কাৰেকশ্যন যিমানটা কৰিব লাষ্টত আপুনি নট ক্লিক কৰিব, আপুনি য়েছত ক্লিক নকৰিব। আৰু যেতিয়া সকলো সদস্যৰ নাম কাৰেকশ্যন কৰা হৈ যাব তেতিয়া একেবাৰে শেষত আপুনি য়েছত ক্লিক কৰি আপুনি বাকী ষ্টেপকেইটা কণ্টিনিউ কৰি যাব। এইকেইটা আপুনি নিজেই পাৰিব। তো ফ্ৰেণ্ডছ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনাক বহুত বহুত ধন্যবাদ। ভিডিঅ'টো চাই যদি ভাল লাগিছে তেতিয়াহ'লে এটা লাইক কৰি দিব আৰু যদি আপুনি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। কালি আকৌ লগ পোৱাৰ আশাৰে আজি ইমানতে সামৰণি মাৰিলোঁ। থেংক ইউ।